হেঁচা মাৰি ধৰি আছে, হেঁচা মাৰিছে ঠিক এই পোনে পোনে ল'ৰাটোৰ আৰু বাপেকটোক এই পোনে পোনে ধৰিছে। ঘৰটো অলপ ডাউনৰ কাৰণে গছটো অলপ চেফ হৈ থাকিলে ওপৰত, সিহঁতৰটো ডাইৰেক্ট মাথাতে পৰি গ'ল, এইটো কাৰণে ল'ৰাটোক বচাব নোৱাৰিলে, লগে লগে স্পটে ধৰি গ'ল। গুৱাহাটীৰ পাঞ্জাবাৰী স্থিত মই যি স্থানত উপস্থিত আছোঁ হৈছে এয়া হৈছে মিলনজ্যোতি নগৰৰ চেগুনবাৰী, আৰু চেগুনবাৰীত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ এজোপা গছ, চেগুন গছ, চেগুন গছ দেখুৱাইছোঁ। চেগুন গছজোপা কালি নিশা যেতিয়া ৰেমালৰ প্ৰভাৱ বুলি সকলোৱে আশংকা কৰিছে, যিহেতু সেই ৰেমালৰ প্ৰভাৱৰ বাবে এই গছজোপা কালি নিশা ধুমুহাৰ বাবে পৰি গ'ল আৰু পৰি যোৱাৰ পিছতে কালি নিশা সেই শোকাবহ যিটো দুৰ্ঘটনা সেই দুৰ্ঘটনাটো সংঘটিত হ'ল বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত এই বাসগৃহটোত বৰ্তমান কোনো নাই, কাৰণ যিগৰাকী যুৱকৰ মৃত্যু হৈছে কালি নিশা সেই যুৱকগৰাকীৰ নাম আছিল মিণ্টু তালুকদাৰ, আৰু মিণ্টু তালুকদাৰ বি কম পঢ়ি আছে আৰু বৰ্তমান তেওঁ দিছপুৰ কলেজত পঢ়ি আছে বুলি আমি জানিব পাৰিছোঁ। এতিয়াও আচল তথ্য আমাৰ হাতলৈ অহা নাই, কিন্তু আমি পোনে পোনে দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত স্থানীয়সকল আছে, স্থানীয় লোকসকলৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম, কিন্তু ইয়াত খুব এক ভয়ংকৰ আৰু শোকাবহ এক দুৰ্ঘটনা সংঘটিত হ'ল কালি নিশা প্ৰায় 3:30 বজাত সংঘটিত হৈছে এই ঘটনাটো। আৰু শুই থকা অৱস্থাত এজোপা চেগুন গছ পৰি এইদৰে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে এগৰাকী যুৱক, যিগৰাকী যুৱকে বৰ্তমান মহাবিদ্যালয়ত অধ্যয়নৰত অৱস্থাত আছিল। তেওঁ বি কম পঢ়ি আছিল বুলি আমি জানিব পাৰিছোঁ। এই মুহূৰ্তত যি প্ৰাৰম্ভিক তথ্য সেই তথ্যৰ ভিত্তিত আমি ক'ব খুজিছোঁ। আৰু এয়া হৈছে পাঞ্জাবাৰী স্থিত, গুৱাহাটীৰ পাঞ্জাবাৰী স্থিত মিলনজ্যোতি নগৰৰ চেগুনবাৰীৰ দৃশ্য, আৰু এই ঘৰটো আমি সম্পূৰ্ণ দৃশ্য বুলি দেখুৱাবলৈ যত্ন কৰিছোঁ যিহেতু যথেষ্ট বোকা ইয়াতে। আৰু কালি নিশা যি প্ৰবল বৃষ্টিপাত আৰু প্ৰবল ধুমুহা আহিছিল ৰেমালৰ প্ৰভাৱ বুলি কৈছে বহুতে, আৰু সেই ৰেমালৰ প্ৰভাৱৰ বাবে এগৰাকী যুৱকে ইতিমধ্যে মৃত্যুক আঁকোৱালি লৈছে বুলি আমি জানিব পাৰিছোঁ। কাৰণ গুৱাহাটীত এয়া প্ৰথমটো ঘটনা ৰেমালৰ প্ৰভাৱত ইতিমধ্যে এজন যুৱকে মৃত্যুক আঁকোৱালি লৈছে। আপোনালোকে কোনে কোনে আছিলে ইয়াৰ বাসিন্দা? আপুনি ওচৰৰ চাগে? তেওঁলোকে আছিলে নাই? আপোনালোকে কি বুলি আপুনি আছিলে কি বুলি গম পাইছে আপোনালোকে? তাৰমানে আমি ৰাতি মানে ঘপকৈ মানে এটা চিঞৰ কৰা আৱাজ পালোঁ, আৰু ধমকৈ শব্দটো পোৱাৰ পিছত ধৰক মোৰ ঘৰৰ ওপৰত আমি পোনে পোনে নামি আহিলোঁ। অহাৰ পিছত চাওঁ এনেকৈ গছটো বাগৰি পৰিছে, পৰাতে চাওঁ এতিয়া ঘৰটো তালা মৰা আছে ভিতৰ ফালৰ পৰা, যেতিয়া ঘৰটো তালা মৰা আছে তেতিয়া আমি সোমাব পৰা নাই। আমাৰ এই ওচৰৰ ঘৰৰ মামা এটা আছিল, তাহাৰ পৰা দা চাহ লৈ পিছপিনে বেৰাটো কাটিলোঁ, কাটি কিনে ইপানে দূৰৰ এটা ল'ৰা চাদ্দাম বুলি সেই ল'ৰাটোক মাতি আহি পালেহি। তাৰপিছত আমি বিচনাটোৰ যিটো মানে খুঁটাটো থাকে সেই খুঁটা খান্দি পেলাই মানে ডাউন কৰাইছোঁ, মাটিত পোত খুৱাই ডাউন দি কিনে বাপেকক ওলাইছোঁ। কিন্তু ল'ৰাটোক ওলাওঁতে ওলাওঁতে ল'ৰাটো মানে হেঁচা মাৰি ধৰি আছে, হেঁচা মাৰিছে ঠিক এই পোনে পোনে ল'ৰাটোৰ আৰু বাপেকটোক এই পোনে পোনে ধৰিছে। বাপেকটো আৰু বিচনাৰে সেই ৰদডাল যে তাতে এনেকৈ ফাঁচি আছিল, আৰু ল'ৰাটোক একদম পুৰা এনেকৈ এই জোখতে মাৰি তাহাঁতে এইখিনি ভাঙি গৈছে একেলগতে। মানে বাপেকে এইটো ছাইডত আছিলে আৰু ল'ৰাটো এইটো ছাইডত আছিলে, মানে এই ছাইডটোত যোৱাৰ ফলত মানে গছটো দীঘলটো ইফালে বাগৰি পৰিছে, সেইকাৰণে মানে গছটোৰ সেইখিনি জেগাত প্ৰেচাৰটো বেছি পালে। সেই পোৱাৰ পিছত ল'ৰাটো মানে মোৰ বেছি 5 মিনিটমান সি টাইমো দিয়া নাই আমাক ওলাবৰ কাৰণে, তাৰ আগতে ত্যাগ কৰিলে। কিমান সময় হৈছে ঘটনাটো? এইটো আপোনাৰ 2:10-10:20 এনেকুৱা হৈছে। যেতিয়া আপুনি আহিছিল ইয়ালে তেতিয়া পুৰা প্ৰবল ধুমুহা মাৰি ধুমুহা মাৰিয়ে আছে, বৰষুণ পৰি আছে, ধুমুহা মাৰিয়ে আছে। চিঞৰ বাখৰ শুনিহে আপোনালোকে আহিলে? চিঞৰ বাখৰতো মানে আৱাজটো পোৱা নাই, কিন্তু এই গছখনৰ যিটো এটা শব্দ যে সেই শব্দটো পোৱাৰ লগে লগে এই ভাইটোটো মোক ফোন মাৰিছে। ইয়াৰ ফোনটো মই পোৱাৰ লগে লগে মই গুৰুত্ব দিছোঁ নিশ্চয় এটা কিবা দুৰ্ঘটনা হৈ আছে, সেইকাৰণে মই সেইখিনিৰ পৰা পোনে পোনে দাউৰি আহিছোঁ। গামোচা শব্দটো শুনিছে, মই শব্দটো গম পাইছোঁ। তাৰপিছত উলিয়াব হয়তো নোৱাৰিলে আপোনাৰ? ইয়াতে উলিয়াব নোৱাৰিলোঁ, মানে কি আমি আহি কেনে যে প্ৰথম যদি ডাইৰেক্ট সোমাব পাৰিলোঁ হয় মোৰ এটা আইডিয়া ল'ৰাটোক বচাব পাৰিলোঁ হয়, কিন্তু ইহঁত লগে মানে ঘৰটোৰ ভিতৰৰ ফালে পৰা তালা মাৰিছিলে, আমি সোমাব পৰা নাছিলোঁ। লাষ্টত সেই মামা ঘৰত যাই কেনে তাহাৰ আপী এটা আছিল সৰু, সিও বাৰু দাঁতো অনাৰ কাৰণে ক'ৰবাত ক'ৰবাত দুখ পাইছে, কিন্তু যিয়ে নহওক মানে হেল্পটো মানে পাওঁতে পাওঁতে মানে সেইখিনি সময়ত ল'ৰাটো গ'ল আৰু। মানে ঘৰত কোন কোন আছে? এতিয়া তাহাৰ দুটা ল'ৰা ছোৱালী, এটা ছোৱালী এটা ল'ৰা আৰু মাক দেউতা সকলোৱে আছিলে, একেলগতে আছিলে। মানে বাইকটো চাগে বেলেগ জেগাত আছিল আৰু মাইকটো এইটো ছাইডত বিচনাত আছিল, আৰু ল'ৰা আৰু বাপেকে তলাটো কি কাৰণে মাৰিছিল? মানে তাহাঁতে ৰাতি তলা মাৰিয়ে হয়, বাহিৰৰ পৰা তলা মাৰি ভিতৰৰ পৰা মানে ভিতৰৰ পৰা তলাটো মাৰি লৈয়ে হয় তাহাঁতে।
আমি দেখুৱাই আছো এই দৃশ্য বুলি, যিহেতু আমি আপোনাৰ একেলগতে মানে নিশ্চয় লগৰ ঘৰটো যে ঘৰটো যে পাইছে এই ঘৰৰ যিটো ল'ৰাটো আছিলে জাষ্ট 2 ফুটমান বাচিছে, 2 ফুটমান বাচাৰ কাৰণে সেই ল'ৰাটো সেইখিনিৰ পৰা বাচিছে সেই ঘৰৰ সেইটো ঘৰটোৱে। এই দৃশ্য বুলি আমি পোনে পোনে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে পাঞ্জাবাৰীৰ যি মিলনজ্যোতি নগৰৰ চেগুনবাৰী। ইতিমধ্যে আৰক্ষী দল ইয়াত উপস্থিত হৈছে। কালি যিটো নিশা ঘটনা সংঘটিত হ'ল, এই নিশা সংঘটিত হোৱা ঘটনাটোত ইতিমধ্যে এজন যুৱকে প্ৰাণ হেৰুৱাইছে বুলি আমাৰ হাতলৈ খবৰ আহিছে। ইতিমধ্যে যুৱকজন মুহূৰ্ততে মৃত্যুক আগবাঢ়ি ল'বলগীয়া হৈছে। খুব ঢোকাবহ ঘটনা বুলি ক'ব লাগিব, কাৰণ এগৰাকী শিক্ষাৰ্থী, তেওঁ পঢ়ি আছিল, বিকম পঢ়ি আছিল বুলি আমি জানিব পাৰিছোঁ। ইতিমধ্যে এয়া আৰক্ষী দল আহি উপস্থিত হৈছে, যিহেতু যথেষ্ট কণ্টকময় পথটো, আৰু এই মুহূৰ্তত আমি পোনে পোনে দৃশ্যৱলী দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু স্থানীয় লোকসকলৰ সৈতে আমি কথা পাতি আছোঁ। যিহেতু আপুনি ফোনটো আপোনালৈ গৈছিল প্ৰথম? মই ফোনটো কৰিছিলোঁ, মই আহিছিলোঁ, আগতে আহিছিলোঁ, আহি কিনে মানে বেৰাটো যে আছে দৰ্জা বেৰাটো ওলাব পৰা নাই, বাইদেউ এটা মানে কাটি দিছোঁ অলপ, মই সোমাইছোঁ, সোমাই কিনে তাতে তাৰ যোৱাৰ পিছত এই হেৰি তাৰ সুমুখত যাব পৰা নাই, সুমুখত যাব পৰা নাই, পিছতখিনি মই চুকেচ এটা আছিল, চুকেচ উপৰেদি যাইখিনি পুৰা পিঠি দি মই মাৰছোঁ, কিন্তু উঠাব পৰা নাই, মানে পুৰা পুৰা হেৰি আছে, মানে কাপোৰটো নাছিল মোৰ ঘৰত, মানে গাত পিঠিত ঢুকু পাইছোঁ মই, পিছত আহিখিনি ঘৰত যাইখিনি কাপোৰটো পিন্ধি আহিছোঁ আৰু তাক এটা ফুৰ মৰি দিছোঁ, দাদা ইয়াতে গছ পৰিছে, গছ পৰি মানুহ এটা মানে পুৰা হেৰি চিৰিয়াছ হৈছে, তাৰপিছত সি আহি গৈছে। আপুনি আহিছিলে লগতে? মই আহিছিলোঁ, মই আহিছিলোঁ, তেতিয়া ওলাব পৰা নাই, পিছত আহি কিনে ওলাইছোঁ। মানে এই ঘৰটো লোৱা কিমান দিন হৈছিলে? যেনেকা পৰিছে আমি দৌৰি দৌৰি আহিছো, আমি আহিছো, আমাৰ নাতি ল'ৰা আহিছে, আমাৰ মানুহটো আহিছে, আগতে আমি আহিছো, এইটো আমাৰ ঘৰ, এইটো আমাৰ ঘৰ, আগতে আমি আহিছো, তাৰপিছত এইটো ঘৰৰ আহিছে, সেইটো ঘৰৰ ল'ৰা আহিছে, আহি আমাৰ গোটাই গোটাই তেওঁলোকে বৰপেটাৰ বৰপেটাৰ হয় বুলি আমি জানিব পাৰিছোঁ। আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে এই শোকাভ যিটো ঘটনা সংঘটিত হ'ল, এই ঘটনাটোৱে সঁচাকৈয়ে মৰ্মাহত কৰিছে সকলোকে। গুৱাহাটীতো হয়তো ৰেমালৰ প্ৰভাৱত প্ৰথমটো ঘটনা, যিহেতু ভয়ংকৰ কালি নিশা যি ধুমুহা আহিছিল, প্ৰবল বৃষ্টিপাত আহিছিল, বৃষ্টিপাতৰ পিছত এইদৰে এই খবৰটো আহিছে পাঞ্জাবাৰীৰ মিলনজ্যোতি নগৰৰ চেগুনবাৰীৰ পৰা এইটো খবৰ আহিছে। যিহেতু ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে এগৰাকী যুৱকে, কাৰণ বিকম পঢ়ি আছিল বুলি আমি জানিব পাৰিছোঁ। হয় দেউ, আপোনালোকে নিশ্চয় ইয়াৰ ওচৰৰে, খুব এটা ভয়ংকৰ ঘটনা হৈছে ওচৰত থাকে, নিশ্চয় আমি এই দৃশ্যাৱলী পোনে পোনে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। যিহেতু এয়া এক শোকাবহ ঘটনা, আপুনি কিবা এটা ক'ব খুজিছে? এইখিনি মান যদি খালি গছটো অলপমান ছাইড হৈ পৰে, ল'ৰাটো বাচি যায়, এইখিনি জাগা জাষ্ট মানে 4 ইঞ্চি বা 6 ইঞ্চি জাগা যদি মৃতদেহ আপুনি নিজে উলিয়াইছে, তেওঁ মৃত্যু হৈ গ'ল, হৈ গ'ল অলৰেডি, কিন্তু তেতিয়া আমি আমি মানে মানে অপেক্ষা কৰা নাই, মানে আৰু মানে মানে কোৱা নাই কথাটো যে হয়তো গাৰ্জেন আছে, কিন্তু আমি মেডিকেল লৈছিলোঁ পোনে পোনে, তাহাঁতো সেই কথাটো কৈছে, কয় বহুত টাইম হ'ল ডেড হোৱা বুলি। তাৰপিছত এতিয়া ইয়াতো ৰাইজৰ তাহাৰ যিখিনি মানুহ লগ নহ'ল কাৰণে, এতিয়া আমাৰ কালচাৰৰ মানুহ এখিনি আমি যিখিনি সেৱা যত্ন কৰিব লাগে কৰি, আৰু কোনোবাই দুখ পাইছে নেকি? তাতে দুখ পোৱাৰ মাজত এই ঘৰৰ এটা ল'ৰাই আৰু দুখ পোৱা বাপেকে মানে তেওঁ ইমান এটা সুস্থ নহয়, মানে এইখিনি জেগাত পুৰা প্ৰেচাৰ পাইছেতো, হাৰ্টৰ পেচেণ্ট, এতিয়াও মানে বাপেকৰ অলপমান দুৰ্বল হৈ আছে, আৰু মাইকে চাগে মোৰ এটা আইডিয়া অলপমান ব্ৰেইনটো অলপ হেৰি হৈ গৈছে, মানে যি টি কৈ আছে আৰু মানে দুখ পোৱা মানে আঘাত এটা খুব এক মৰ্মাহত আৰু দুখজনক ঘটনা। আৰু আমি জনাব বিচাৰিছোঁ, কেৱল এটা ঘৰে নহয় আৰু এটা ঘৰ, দুটা ঘৰ ইতিমধ্যে গছ এডাল গছ পৰি, চেগুন গছ পৰি ইতিমধ্যে বিস্তৰ ক্ষতি সাধন হৈছে। আৰু পোনে পোনে দেখুৱাইছোঁ এয়া যি দেখিছে আপোনালোকে দৃশ্য, এটা ঘৰ অকণমান ওপৰত আছিল আৰু এটা ঘৰ তলত আছিল, এজোপা গছেই দুটা ঘৰ সাঙুৰি পৰিছে, আৰু যি ঘৰত ইতিমধ্যে যথেষ্ট ক্ষতি সাধন হোৱা দেখিবলৈ পোৱা গৈছে। এই ঘৰটোৰ আমি দৃশ্যাৱলী আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ, যিহেতু এই যি ঘটনা, এই ঘটনা সঁচাকৈ খুব দুখ লগা হৈছে, আৰু এই মুহূৰ্তত আমি দৃশ্যাৱলী পোনে পোনে দেখাবলৈ যত্ন কৰিছোঁ। যিহেতু যথেষ্ট
কণ্টক মই পথটো যেহেতু বৰষুণ বাৰিষা যেহেতু কালি দুদিনকৈ ধৰি নেৰানে পৰা যি বৰষুণ সেই বৰষুণৰ প্ৰভাৱৰ ফলত এইদৰে ক্ষতিসাধন হোৱা দেখিবলৈ পোৱা গৈছে। এজোপা গছ, মাত্ৰ এজোপা গছ, চেগুন গছ, সেই চেগুন গছজোপাই দুটা ঘৰত ইতিমধ্যে পৰি গৈছে আৰু দুটা ঘৰত পৰাৰ পিছতে এইদৰে ক্ষতিসাধন হৈছে আৰু এজন যুৱকে ইতিমধ্যে মৃত্যুক আঁকোৱালি লৈছে বুলি আমি ইতিমধ্যে জনাইছোঁ। আৰু সেই যুৱকজন আছিল মিণ্টু তালুকদাৰ, আৰু মিণ্টু তালুকদাৰ ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে কাৰণ গছজোপাই তেওঁক বেয়াকৈ হেঁচা মাৰি ধৰিলে আৰু তেওঁ ওলাবলৈ সময়ে নাপালে মুহূৰ্ততে। আৰু এই গছজোপা আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এই গছজোপা ইয়ালৈকে পৰিছিল। হে কি হৈছিলে ইয়াতে মানে সেইটো যেতিয়া শব্দ হৈছে মই উঠিলোঁ, উঠি কেনে চাওঁ মোৰ ল'ৰাটো ইয়াতে শুই আছিল, মই সেইটো ৰুমত শুই আছিলোঁ। তাৰপিছত গছটো যেতিয়া মানে টিংখিনি ফাক হৈ কেনে গছটো নামি আহিছে, মই মোৰ ল'ৰাক বিচনাৰ পৰা মই টানি ওলাইছোঁ। তাৰপিছত মোৰ ল'ৰাটোতো বাচিলে, তাৰপিছত সিফালৰ হাল্লা চিল্লা শুনা পাই কেনে আমি আৰু এইবিলাক পেলাই থৈ কেনে সিহঁতক বচাবৰ কাৰণে সিহঁতৰ ঘৰত সোমাই গ'লোঁ। নাই মোৰ ল'ৰাটো একো হোৱা নাই, মোৰ ল'ৰাটো ভালে ভালে মই বাচালোঁ, কিন্তু ঘৰ চব বস্তু বাহানি চব ভাঙি গৈছে গৈছে এইটো বেলেগ কথা, কিন্তু মোৰ ল'ৰাটো বাচিছে। কিন্তু পিছত তাৰপিছত মোৰ ল'ৰা আৰু মই আমি দুজনে মানুহ, তাৰপিছত মই তাতে উঠি গ'লোঁ ঘৰত, সিহঁতৰ যাইছে আৰু ডেড বডি, বাপেককো ওলাব পৰা নাই, ল'ৰাকো ওলাব পৰা নাই। পিছতে চবকেইটা দহজনমান মানুহে মানে আঁকলি লৈছে আৰু ওলাবৰ কাৰণে চেষ্টা কৰি আছে, চেষ্টা কৰি দুজন মানুহ ধৰি কেনে ল'ৰাটো আকৌ বাপেকক ওলাইছে, তাৰপিছত ল'ৰাটোক ওলাইছে, ল'ৰাটোতো ডেড হৈছে আৰু বাপেকে মানে বুকুত আজাৰ পাইছে। তাৰে পিছতে আৰু পিছত মানুহখিনি গম পালে যে নাই তলৰ ঘৰটো মানে ক্ষতিত ক্ষতিপূৰণ হৈছে, মানে ল'ৰাটো বাচিছে আৰু কোনোমতে। আৰু মই সেইটো ঘৰত আছিলোঁ, ল'ৰা এইটো ঘৰত বিচনা আছিলে, তাতে শুই আছিলে। কিহত পঢ়ে তেওঁ? মোৰ ল'ৰাই মানে কাম কৰে। আপোনাৰ নামটো কি? মোৰ নাম সহিদা বেগম। সহিদা বেগম, আপোনালোকে কেতিয়া আহিছে ইয়ালৈ? মোৰ আজি বাৰ বছৰ হ'ল। বাৰ বছৰ ইয়াতে আছে? ইয়াতে আছে, কোনোদিন হোৱা নাছিল এনেকুৱা, মই প্ৰথম পালোঁ। মোৰতো ৰাতিপুৱা ৰুহু কপি আছে মোৰ ল'ৰাক যে মই বচাইছোঁ, এইখিনি বহুত মানে ভাগ্য আৰু। ল'ৰাটো মানে লগে লগে স্পট ডেড হৈছে, ল'ৰাৰ মাথাত মাৰি দিছে ন গাছটোই। কিন্তু আমাৰ ঘৰটো অলপ ডাউনৰ কাৰণে গছটো অলপ চেফ হৈ থাকিলে ওপৰত, সিহঁতৰতো ডাইৰেক্ট মাথাতে পৰি গ'ল, এইটো কাৰণে ল'ৰাটোক বচাব নোৱাৰিলে, লগে লগে স্পট ডেড হৈ গ'ল।